হাই এভৰিৱান, আজি লৈ আনিছোঁ ঘিলা পিঠাৰ ৰেচিপি এটা। যোনে যোনে প্ৰথমবাৰ বনাম বুলি ভাবিছে তেওঁলোকৰ বাবে সুবিধা হ'ব আৰু এই ধৰণেৰে বনালে কেইবাদিনলৈকেও পিঠাকেইটা কোমল হৈ থাকে। তাৰ কাৰণে মই লৈ লৈছোঁ এইখিনি ভাত খোৱা চাউল 2 ঘণ্টা 3 ঘণ্টামান তিয়াই থৈ এতিয়া টুকি থৈছোঁ। পানীখিনি শুকাই গ'লে এইখিনি খুন্দি ল'ম। তাৰপিছত পিঠাগুড়িখিনি অলপ দেৰি ৰ'দত দি থৈ দিম এনেধৰণেৰে। এতিয়া এইটো সাইজৰ কাপেৰে গুড় লৈ লৈছোঁ মই 2 কাপ। যিমানটো গুড় লয় তাৰ আধা পানী দিব। মই 2 কাপ গুড় লৈছোঁ সেইকাৰণে 1 কাপ পানী দি ল'ম। তাৰপিছত এইখিনি অকণমান গৰম কৰি ল'ম যাতে গুড়খিনি গলি যায়। এতিয়া অলপ দেৰি গেছত পাতি লৈ এইখিনি গৰম কৰি ল'ম, মানে এইখিনি পগাব নালাগে, জাষ্ট গুড়খিনি গলিলেই হ'ল। আৰু এতিয়া এইখিনি গলাই হৈ গৈছে। তাৰপিছত এইখিনি ঠাণ্ডা হ'বলৈ দিম। তাৰপিছত চেকনি এখনত চেকি ল'ম, কাৰণ গুড়বিলাকত কিছুমান গুড়ত বহুত লেতেৰা থাকে, সেইকাৰণে মই এইখিনি চেকি লৈছোঁ। এইখিনি দেখিছেনে লেতেৰাখিনি ওলাই গৈছে। এতিয়া লৈ লৈছোঁ একেটা কাপেৰে 2 কাপ ফুলকৈ শুকাই থোৱা পিঠাগুড়িখিনি আৰু সেই একেটা কাপেৰে আধা কাপতকৈ অলপ বেছি পিঠাগুড়ি লৈ ল'ম আৰু আধা কাপ লৈ ল'ম ময়দা বা আটাও ব্যৱহাৰ কৰিব পাৰে। এইখিনি লৈ লৈছোঁ আধা কাপ ময়দা, আধা কাপতকৈ অকণমান বেছি হ'ব, ইমানটো জোখেৰে লৈ লৈছোঁ ময়দা। এতিয়া যোনখিনি গুড় গলাই থৈছিলোঁ ঠাণ্ডা হৈ যোৱাৰ পাছত ইয়াত অলপ অলপকৈ দি এইখিনি মিক্স কৰি ল'ম। একেবাৰতে দি নিদিব, নহ'লে বেছি পনীয়া হৈ যাব পাৰে, সেইকাৰণে অলপ অলপকৈ দি এইখিনি মিক্স কৰি ল'ম আৰু পিঠাৰ বেটাৰটো বনাই ল'ম। ইমানখিনি জোখত ৰাখিলেই হ'ল বেটাৰটো। তাৰপাছত ইয়াত মই দি দিম ৰিফাইন তেল আধা চামুচ, ডাঙৰ চামুচখনেৰে আধা চামুচ দিম, মানে হাফ টেবুল স্পুন, আৰু এইখিনি আকৌ মিক্স কৰি ল'ম। এতিয়া ইয়াত দি দিছোঁ বেকিং পাউডাৰ, এইখিনি 1 টিস্পুন হ'ব, সৰু চামুচৰে এচামুচ, আৰু এইখিনিও ভালকৈ মিক্স কৰি ল'ম। বেছিকৈ মিক্স কৰি নিদিব, অলপ মিক্স কৰি ল'লেই হ'ল। এতিয়া এইখিনি বেটাৰখিনি 12ৰ পৰা 15 ঘণ্টালৈকে এনেকৈ ঢাকি থৈ দিব, আৰু যদি হাতত সময় নাথাকে তেতিয়া 5 ঘণ্টামান এনেকৈ ঢাকি থ'লেও হ'ব। 1 ৰাতিমান ঢাকি থ'বলৈ পালে বেছি ভাল হয় পিঠাকেইটা। এতিয়া মই 12 ঘণ্টামানৰ পাছত এইখিনি উঠাই দেখুৱাইছোঁ। অকণমান কেতিয়াবা ফুলি যায়, যদি ফুলি যায় আৰু অকণমান পানী দি দিব পাৰে। মোৰখিনি ইমান বেছি ফুলা নাই, সেইকাৰণে মই পানী নিদিলেও হ'ব, ঠিকেই হৈ আছে বেটাৰটো। এতিয়া কেৰাহী এখনত ৰিফাইন তেল দি এইখিনি ফেনখিনি দেখিছে নহয়, এইখিনি যোৱালৈকে গৰম কৰি ল'ম। ফেনখিনি থাকিলে কেঁচা কেঁচা গোন্ধটো আহি থাকে। তেলখিনি গৰম হৈ গ'ল, ইয়াত এটা এটাকৈ পিঠাকেইটা দি এতিয়া ভাজি ল'ম। অলপ দেৰি দিয়াৰ পিছত দেখিব ফুলি আহিছে। গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখিব। তাৰপিছত অকণমান পাছত আকৌ গেছৰ ফ্লেমটো ল' কৰি এনেকৈ 2 চাইডে ভাজি ল'ব। তাৰপিছত এইটো হৈ গ'ল দেখিছেনে।
এতিয়া মই আৰু এটা বনাই দেখুৱাইছোঁ আৰু আপোনালোকে যদি ময়দা বা আটা ব্যৱহাৰ কৰিব নিবিচাৰে তেতিয়াহ'লে অকল পিঠাগুড়িৰো বনাব পাৰিব সেইটো একেবাৰে অপচনেল হয় কেতিয়াবা চুজিও ব্যৱহাৰ কৰিব পাৰে আটা বা ময়দাৰ হলনি আৰু সেই আটা বা ময়দা বা চুজি ব্যৱহাৰ কৰিলে কেইদিনমানলৈকে কোমল হৈ থাকে সেইকাৰণে মই ব্যৱহাৰ কৰিছোঁ আৰু পিঠাগুড়িৰে সুদা পিঠাগুড়িৰে বনালে প্ৰথমতে কোমল হৈ থাকে কিন্তু দুদিনমান পাছত টান হৈ যায় সেইকাৰণে আটা বা ময়দা মই ব্যৱহাৰ কৰিছোঁ সেইটো একেবাৰে অপচনেল হয় গোটেই পিঠাখিনি এনেকৈ বনাই ল'ম তাৰপিছত এইখিনি দেখিছেনে কিমান ধুনীয়া হৈছে পিঠাখিনি আৰু খাবলৈও বহুত কোমল হয় আৰু কেইবাদিনলৈকেও কোমল হৈ থাকে গতিকে কোনোবাই যদি বনাব বিচাৰিছে প্ৰথমবাৰৰ বাবে তেওঁলোকৰ বাবে সুবিধা হ'ব আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আজিলৈ আহিছোঁ বাই বাই